ছাবস্ক্ৰাইব কৰক জব ইনফৰমেশ্যন অফ আসাম চেনেলটো আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে সকলোখিনি জব আপডেট আপোনালোকে পাই থাকে। নমস্কাৰ বন্ধু বান্ধৱীসকল, ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যনত ৰিক্ৰুইটমেণ্ট ওলাইছে 79টা পোষ্ট আৰু তাৰ কাৰণে আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব পাৰে আৰু এপ্লাই কৰাৰ কাৰণে লাষ্ট ডেট হৈছে মে 27 তাৰিখ। প্ৰথম পোষ্টটোৰ নাম হৈছে একাউণ্টেণ্ট, তাৰ কাৰণে আছে 2টা পোষ্ট, আনৰিজাৰ্ভ 1টা পোষ্ট, OBCৰ কাৰণে MOBCৰ কাৰণে 1টা। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকক লাগিব BCom পাছ হ'ব লাগিব আৰু 1 ইয়েৰ ডিপ্ল'মা চাৰ্টিফিকেট থকা হ'ব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনত। আৰু আপোনালোকে দৰমহা পে' স্কেল ইয়াত দেখিবলৈ পাইছে 14,000 পৰা 60,000 দিয়া আছে আৰু গ্ৰেড পে' 7,400 টকা। ছেকেণ্ড পোষ্টটো হৈছে একাউণ্ট এছিষ্টেণ্ট, তাৰ কাৰণে সৰ্বমুঠ 4টা পোষ্ট খালী আছে, আনৰিজাৰ্ভ 3টা, OBC MOBCৰ কাৰণে 1টা পোষ্ট খালী আছে। তাৰ কাৰণেও এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিগ্ৰী হ'ব লাগিব, যিকোনো ডিগ্ৰী হ'ব পাৰে আৰু 1 ইয়েৰ ডিপ্ল'মা থকা হ'ব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনত, আৰু তাৰ কাৰণেও দৰমহা আগৰটোৰ সৈতে সমান। 3 নম্বৰ পোষ্টটো হৈছে কেছিয়াৰ, তাত সৰ্বমুঠ 1টা পোষ্ট খালী আছে আৰু আপোনালোকে BCom পাছ কৰা হ'ব লাগিব, লগত কম্পিউটাৰ এপ্লিকেশ্যনৰ 1 ইয়েৰ ডিপ্ল'মা থকা হ'ব লাগিব আৰু পে' স্কেল আগৰটোৰ সৈতে সমান 14,000 পৰা 60,000 আৰু গ্ৰেড পে' 7,400 টকা। 4 নম্বৰ পোষ্টটো হৈছে লৱাৰ ডিভিজন এছিষ্টেণ্ট অথবা কম্পিউটাৰ অপাৰেটৰ, কাম ক্লাৰ্ক আৰু DTP অপাৰেটৰ, তাৰ কাৰণে সৰ্বমুঠ 15টা পোষ্ট খালী হৈ আছে আৰু আপোনালোকে ইয়াত দেখিবলৈ পাইছে কাৰ কাৰণে 1টা পোষ্ট খালী হৈ আছে। তাৰ কাৰণেও এডুকেশ্যন কোৱালিফিকেশ্যন ডিগ্ৰী হ'ব লাগিব আৰু 1 ইয়েৰ ডিপ্ল'মা থকা হ'ব লাগিব আৰু পে' স্কেল আগৰটোৰ সৈতে সমান। 5 নম্বৰটো হৈছে ষ্টেনোগ্ৰাফাৰ, আপোনালোকৰ ডিগ্ৰী পাছ কৰা হ'ব লাগিব, লগতে আপোনালোকে ষ্টেনোগ্ৰাফাৰ পঢ়া হ'ব লাগিব, তাৰ কাৰণেও দৰমহা আগৰটোৰ সৈতে সমান। 6 নম্বৰ পোষ্টটো হৈছে ড্ৰাইভাৰ, তাৰ কাৰণে সৰ্বমুঠ 3টা পোষ্ট খালী হৈ আছে, আনৰিজাৰ্ভ 2টা আৰু OBC MOBCৰ কাৰণে 1টা। এডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিক পাছ কৰা হ'ব লাগিব আৰু লগতে আপোনালোকৰ MMVৰ আপোনালোকৰ ট্ৰেন্সপৰ্টৰ লাইচেঞ্চ থকা হ'ব লাগিব আৰু দৰমহাটো আগৰটো সৈতে সমানে কৈছে, খালী গ্ৰেড পে' 5,400 টকা। আৰু 7 নম্বৰ পোষ্টটো হৈছে ষ্ট'ৰ কিপাৰ, কাম ক্লাৰ্ক অথবা কম্পিউটাৰ অপাৰেটৰ, তাৰ কাৰণে সৰ্বমুঠ 21টা পোষ্ট খালী হৈ আছে আৰু আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে কাৰ কাৰণে 1টা খালী হৈ আছে, তাৰ কাৰণেও আপোনালোকৰ ডিগ্ৰী থকা হ'ব লাগিব আৰু 1 ইয়েৰ কম্পিউটাৰ এপ্লিকেশ্যনত ডিপ্ল'মা চাৰ্টিফিকেট থকা হ'ব লাগিব আৰু দৰমহাও আগৰটো সৈতে সমান, 14,000 টকাৰ পৰা 60,500 টকালৈ আৰু গ্ৰেড পে' 5,600 টকা। 8 নম্বৰ পোষ্টটো হৈছে ৰেকৰ্ড কিপাৰ, কাম ক্লাৰ্ক, কম্পিউটাৰ অপাৰেটৰ, তাৰ কাৰণে 1টা পোষ্টেই খালী আছে আৰু আপোনালোকৰ ডিগ্ৰী থকা হ'ব লাগিব, কোৱালিফিকেশ্যনখিনি একেই, 14,000 পৰা 60,000 দৰমহা আৰু 5,600 টকা গ্ৰেড পে'। আৰু 9 নম্বৰটো হৈছে ৰেকৰ্ড ক্লাৰ্ক, তাৰ কাৰণে সৰ্বমুঠ 7টা পোষ্ট খালী হৈ আছে, আনৰিজাৰ্ভত আছে 4টা, OBC MOBCৰ কাৰণে 2টা আৰু STPৰ কাৰণে 1টা। এডুকেশ্যন কোৱালিফিকেশ্যন আৰু পে' স্কেল ওপৰটোৰ সৈতে সমান। আৰু 10 নম্বৰ পোষ্টটো হৈছে ষ্টেটিচিয়ান আৰু তাৰ কাৰণে 1টা পোষ্টেই খালী হৈ আছে আৰু এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে MSc কৰা হ'ব লাগিব, ষ্টেটিষ্টিক্সত আপোনালোকে ডিগ্ৰী পাছ কৰা হ'ব লাগিব আৰু তাৰ কাৰণে পে' স্কেল 22,000 পৰা 87,000 দিয়া আছে আৰু গ্ৰেড পে' ইয়াত বেছি 9,100 টকা। 11 নম্বৰ পোষ্টটো হৈছে কোডিং ক্লাৰ্ক আৰু তাৰ কাৰণে 4টা পোষ্ট খালী হৈ আছে, আনৰিজাৰ্ভ 3টা, OBC MOBCৰ কাৰণে 1টা পোষ্ট। এডুকেশ্যন কোৱালিফিকেশ্যন ডিগ্ৰী পাছ কৰা হ'ব লাগিব যিকোনো ছাবজেক্টত আৰু আপোনালোকে 1 ইয়েৰ কম্পিউটাৰ এপ্লিকেশ্যনত ডিপ্ল'মা থকা লাগিব আৰু পে' স্কেল 14,000 পৰা 60,500 আৰু গ্ৰেড পে' 5,600। 12টো হৈছে লাইব্ৰেৰী এছিষ্টেণ্ট, তাৰ কাৰণে 4টা পোষ্ট খালী হৈ আছে, আনৰিজাৰ্ভ 3টা আৰু OBC MOBCৰ কাৰণে 1টা পোষ্ট। ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন আৰু পে' স্কেল ওপৰটোৰ সৈতে সমান। 3 নম্বৰটো হৈছে কম্পিউটাৰ অপাৰেটৰ, ইয়াত মাত্ৰ 1টা পোষ্টে খালী হৈ আছে আৰু ইয়াতো আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন ওপৰ 2টাৰ সৈতে একেই। 14 নম্বৰ পোষ্টটো হৈছে ৰিচেপশ্যনিষ্ট, কাম ক্লাৰ্ক, ইয়াৰ কাৰণে 2টা পোষ্ট খালী হৈ আছে, আনৰিজাৰ্ভ 1টা, OBC MOBCৰ কাৰণে 1টা। এডুকেশ্যন কোৱালিফিকেশ্যন আগৰকেইটাৰ সৈতে সমান, ডিগ্ৰী আৰু 1 ইয়েৰ ডিপ্ল'মা কম্পিউটাৰ এপ্লিকেশ্যনত থকা হ'ব লাগিব আৰু পে' স্কেলো সমান। 15 নম্বৰ পোষ্টটো হৈছে লাইব্ৰেৰিয়ান, তাৰ কাৰণে 1টা পোষ্ট খালী হৈ আছে, ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন আগৰকেইটাৰ সৈতে একেই, খালী পে' স্কেলটো 14,000 পৰা 60,000 দিয়া আছে আৰু গ্ৰেড পে'টো 8,700, ইয়াত অলপ বেছি। 16 নম্বৰ পোষ্টটো হৈছে ডেপুটি লাইব্ৰেৰিয়ান, তাৰ কাৰণেও 1টা পোষ্ট খালী হৈ আছে আৰু আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন একেইখিনিয়ে লাগিব আৰু ইয়াত পে' স্কেলটো একেই, খালী গ্ৰেড পে'টো 7,400।
সোতৰ নম্বৰ পোষ্টটো হৈছে ছ'চিয়েল ৱৰ্কাৰ, তাৰ কাৰণে সৰ্বমুঠ তিনিটা পোষ্ট খালী হৈ আছে, আনৰিজাৰ্ভ দুটা, OBC MOBC কাৰণে এটা। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে ছ'চিয়েল ৱৰ্কত ডিগ্ৰী পাছ কৰা হ'ব লাগিব আৰু দৰমহা 14,000 পৰা 60,500, গ্ৰেড পে 6,200। আৰু 18 নম্বৰ পোষ্টটো হৈছে মেডিকেল ৰেকৰ্ড অফিচাৰ, তাৰ কাৰণে এটা পোষ্ট খালী হৈ আছে আৰু এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ ডিগ্ৰী অথবা ডিপ্ল'মা মেডিকেল ৰেকৰ্ড টেকনিচিয়ান কোৰ্চত পাছ কৰা হ'ব লাগিব আপোনালোকে। পে স্কেল 14,000 পৰা 60,500 দিয়া আছে আৰু গ্ৰেড পে 8,700। 19 নম্বৰ পোষ্টটো হৈছে ডকুমেণ্টেলিষ্ট, তাৰ কাৰণে এটা পোষ্ট খালী হৈ আছে আৰু আপোনালোকে ডিগ্ৰী পাছ কৰা হ'ব লাগিব আৰু কম্পিউটাৰ এপ্লিকেশ্যনত এবছৰ ডিপ্ল'মা লোৱা হ'ব লাগিব। 14,000 পৰা 60,000 পে স্কেল আৰু 5,600 গ্ৰেড পে। আৰু 20 নম্বৰ পোষ্টটো হৈছে ষ্ট'ৰ কিপাৰ কাম ৰেকৰ্ড ক্লাৰ্ক, তাৰ কাৰণে সৰ্বমুঠ 4টা পোষ্ট খালী হৈ আছে, আনৰিজাৰ্ভ 3টা, OBC MOBCৰ কাৰণে এটা। এডুকেশ্যন কোৱালিফিকেশ্যন আগৰটো সৈতে একে আৰু দৰমহাও আগৰটো সৈতে একেই। তাৰ কাৰণে ৰিজাৰ্ভেশ্যনত আপোনালোকৰ দিব্যাং লোকৰ কাৰণে আৰু মাইকী মহিলা মানুহৰ কাৰণে গভৰ্ণমেণ্টে যিবোৰ ৰুল দিছে তেনেকৈ হ'ব। এজ লিমিট আপোনালোকৰ 18 বছৰৰ পৰা 38 বছৰ বয়সলৈকে ল'ব। 1/1/2020লৈকে যাৰ যাৰ 1ৰ পৰা 18 38 হৈছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকে ইয়াত কেনেদৰে এপ্লাই কৰিব, এপ্লাই কৰিবৰ কাৰণে আপোনালোকে লিংকটোত গৈ পেলাই, মই তলত দিয়া লিংকটোত গৈ পেলাই আপোনালোকে স্ক্ৰল ডাউন কৰিব লাগিব। তাত গৈ পেলাই আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব ফাৰ্ষ্টত, আৰু আপোনালোকৰ যিখিনি ডকুমেণ্ট আপলোড কৰিবলৈ ৰিকুৱাৰ্ড কৰে সেইখিনি আপোনালোকে তাত ছাবমিট কৰিব লাগিব। আপোনালোকে ইয়াত আপোনালোকে দেখিছে কি কি লাগিব, আপোনালোকে ভিডিঅ'টো পজ কৰি পেলাই আপোনালোকে চাই ল'ব, আৰু যদিহে বুজি নাপায় আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰিব, তেতিয়া মই আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিম। যদি মই ইয়াত কৈ যাওঁ ভিডিঅ'টো মোৰ বেছি দীঘলীয়া হৈ যাব, ইয়াত আপোনালোকে চাই ল'ব, স্ক্ৰীনশ্বট মাৰি আপোনালোকে পজ কৰি ৰখাই লৈ আপোনালোকে ইয়াত চাব পাৰিব আৰু এইখিনি বস্তু লাগিব। যদি আপোনালোকে কিবা বুজি নাপায় তেতিয়াহ'লে মোৰ তলত কমেণ্ট বক্সত কমেণ্ট কৰিব। আৰু দুটা ইম্পৰ্টেণ্ট ডেট, 12 মে' 2020ৰ পৰা ইয়াত অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব আৰু 27 মে' 2020ৰ মাজৰাতিলৈকে ইয়াত এপ্লিকেশ্যনবোৰ লোৱা হ'ব। আৰু যদি ভিডিঅ'টোত আপোনালোকে কিবা বুজি নাপালে তেতিয়াহ'লে কমেণ্ট বক্সত সুধি আপোনালোকে মোক জনাব পাৰে। ধন্যবাদ।